মেধাবী শিক্ষার্থীলৈ শিক্ষামন্ত্ৰীৰ সুখবৰ এই বৰ্ষত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰীয়ে লাভ কৰিব স্কুটি ইফালে উচ্চতৰ মাধ্যমিকৰ 75% নম্বৰ পোৱা ছাত্ৰকো চৰকাৰে দিব স্কুটি উল্লেখ আছে যোৱাটো বৰ্ষত কোভিডৰ বাবে অনুষ্ঠিত হোৱা নাছিল পৰীক্ষা যাৰ বাবে স্কুটি লাভ কৰা নাছিল শিক্ষার্থীয়ে কিন্তু ৰাজ্যৰ কেইবাটাও স্থানত সেইসকল শিক্ষার্থীয়ে কৰিছিল প্ৰতিবাদ আজি এই সন্দৰ্ভত শিক্ষামন্ত্ৰীয়ে স্পষ্ট কৰি কলে যিটো বৰ্ষত পৰীক্ষা অনুষ্ঠিত হোৱা নাছিল সেই বৰ্ষৰ শিক্ষার্থীক স্কুটি দিয়াৰ প্ৰশ্নৰ অৱতাৰণা হ'বই নালাগে এই বছৰটো যোৱাবাৰটো কোভিডৰ কাৰণে নহল আমাৰ কোভিডৰ কাৰণে পৰীক্ষা নহল সেই কাৰণে যোৱা বছৰ স্কুটিটো দিয়া হোৱা নাই আৰু এবাৰ যেতিয়া পৰীক্ষা হল এবাৰ স্কুটি দিয়াৰ সিদ্ধান্ত লৈছে ফার্স্ট ডিভিজন পোৱা সকলো ছাত্ৰীয়ে পাব আৰু ছাত্ৰসকল 75% পোৱা ছাত্ৰসকলে স্কুটি পাব